এখন মই ইয়াতে কি কার ঘর থাকা না মই ইয়াতে সবে মারি মারি কিনে আছে মোক মারি কিনে আছে হ্যাঁ সব মোক মারি কিনে আছে মই না জানো মই কোর্ট আহি পাইছো করবো আইসা আইসা করবো না আইসা করবো না যদি হ্যাঁ করবো আইসা ঘর কত তোর হ্যাঁ ঘর কত তাত মানে মই বজাৰৰ পৰা ঘৰত আহি থাকোঁতে মানে আমাৰ গাঁৱতে মোৰ ঘৰৰ ওচৰতে ৰাস্তাৰ এটা কাষত এজন মানুহে চিঞৰ বাখৰ কৰি আছে মই ওচৰত গৈ দেখোঁ যে অচিনাকি ব্যক্তি এজনে মদ খাই মানে তেওঁ মানে ৰাস্তাৰ কাষত শুই আছে আৰু মানে চিঞৰি আছে মই ওচৰত যাওঁতে মই ক'লোঁ আপোনাৰ ঘৰ ক'ত তেওঁ মানে উত্তৰ নিদি মোক মানে বেয়া ব্যৱহাৰ কৰিলে লগে লগে মই কি কৰিলোঁ গাঁৱৰ ৰাইজক মাতিলোঁ মাতি আনি পিনে তেওঁক মানে আমাৰ গাঁৱৰ পৰা মানে আজিৰ ৰাতিৰ কাৰণে আমি খেদি পঠিয়াই দিছোঁ কিন্তু মাজে সময়ে এনেকুৱা ব্যৱহাৰ কৰিয়েই থাকে এতিয়া প্ৰশাসনক এইটোৱে আহ্বান জনাওঁ যাতে এনেকুৱা অচিনাকি ব্যক্তি আমাৰ গাঁৱত নাথাকে তাৰ বাবে অনুৰোধ জনাইছোঁ যাতে আৰক্ষী বিষয়ে তদন্ত কৰি ইয়াক আমাৰ গাঁৱৰ পৰা আঁতৰি দি আমাৰ গাঁৱৰ ৰাইজক ভাল ভালকৈ যাতে টোপনি এষাৰ মাৰিব দিয়ে এই নিশা হ'লে মদ চদ খাই উদ্ভণ্ডালি কৰি থাকে আৰু গাঁওবাসী ৰাইজৰ মানে টোপনি কাঢ়ি লৈ যায় মানে ইমান উদ্ভণ্ডালি কৰি থাকে যে আমাৰ টোপনিৰ পৰা জাগিবলৈ বাধ্য কৰায় নিশা হ'লে মানে মদ চদ খাই কেনে ৰাস্তাত ফুৰি থাকে কিবাকিবি বকি থাকে গতিকে মই এই চাগতে আৰক্ষী প্ৰশাসনক অনুৰোধ জনাওঁ যে এই অচিনাক্তৰ মানে যুৱকজনে যাতে তেওঁক মানে নিজৰ ঘৰত পঠিয়াই দিয়াৰ ব্যৱস্থা কৰে আৰু আমাৰ এই গাঁৱৰ ৰাইজক শান্তিৰে টোপনি যাবলৈ দিয়ে এখন মই ইয়াতে কি কাৰ ঘৰত থাকা না মই ইয়াতে চবে মাৰি মাৰি কিনে আছে মোক মাৰি কিনে আছে হ্যাঁ সব মোক মাৰি কিনে আছে মই নাজানো মই ক'ত আহি পাইছো করবো আইসা আইসা করবো না আইসা করবো না যদি হ্যাঁ করবো আইসা ঘর কত তোর হ্যাঁ ঘর কত তাত মানে মই বজাৰৰ পৰা ঘৰত আহি থাকোঁতে মানে আমাৰ গাঁৱতে মোৰ ঘৰৰ ওচৰতে ৰাস্তাৰ এটা কাষত এজন মানুহে চিঞৰ বাখৰ কৰি আছে মই ওচৰত গৈ দেখোঁ যে অচিনাকি ব্যক্তি এজনে মদ খাই মানে তেওঁ মানে ৰাস্তাৰ কাষত শুই আছে আৰু মানে চিঞৰি আছে মই ওচৰত যাওঁতে মই ক'লোঁ আপোনাৰ ঘৰ ক'ত তেওঁ মানে উত্তৰ নিদি মোক মানে বেয়া ব্যৱহাৰ কৰিলে লগে লগে মই কি কৰিলোঁ গাঁৱৰ ৰাইজক মাতিলোঁ মাতি আনি পিনে তেওঁক মানে আমাৰ গাঁৱৰ পৰা মানে আজিৰ ৰাতিৰ কাৰণে আমি খেদি পঠিয়াই দিছোঁ কিন্তু মাজে সময়ে এনেকুৱা ব্যৱহাৰ কৰিয়েই থাকে এতিয়া প্ৰশাসনক এইটোৱে আহ্বান জনাওঁ যাতে এনেকুৱা অচিনাকি ব্যক্তি আমাৰ গাঁৱত নাথাকে তাৰ বাবে অনুৰোধ জনাইছোঁ যাতে আৰক্ষী বিষয়ে তদন্ত কৰি ইয়াক আমাৰ গাঁৱৰ পৰা আঁতৰি দি আমাৰ গাঁৱৰ ৰাইজক ভাল ভালকৈ যাতে টোপনি এষাৰ মাৰিব দিয়ে এই নিশা হ'লে মদ চদ খাই উদ্ভণ্ডালি কৰি থাকে আৰু গাঁওবাসী ৰাইজৰ মানে টোপনি কাঢ়ি লৈ যায় মানে ইমান উদ্ভণ্ডালি কৰি থাকে যে আমাৰ টোপনিৰ পৰা জাগিবলৈ বাধ্য কৰায় নিশা হ'লে মানে মদ চদ খাই কেনে ৰাস্তাত ফুৰি থাকে কিবাকিবি বকি থাকে গতিকে মই এই চাগতে আৰক্ষী প্ৰশাসনক অনুৰোধ জনাওঁ যে এই অচিনাক্তৰ মানে যুৱকজনে যাতে তেওঁক মানে নিজৰ ঘৰত পঠিয়াই দিয়াৰ ব্যৱস্থা কৰে আৰু আমাৰ এই গাঁৱৰ ৰাইজক শান্তিৰে টোপনি যাবলৈ দিয়ে।